ৰিবাজনাও ৰাজ্যিক পৰ্যায়ৰ এটা খবৰ পুনৰ আৰক্ষীৰ বৰ্বৰতা ধুবুৰীৰ বিলাসীপাৰাত নাকা চেকিংৰ নামত আৰক্ষীৰ চৰম বৰ্বৰতাৰ এখন ছবি উন্মোচিত হৈছে হেলমেট নিপিন্ধাৰ বাবে এগৰাকী কণমানিক গুৰুলা গুৰুলকৈ প্ৰহাৰ হাবিলদাৰ শিবেন সেন গুপ্তাৰ আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হয় কণমানিটি আঘাতপ্ৰাপ্ত কন্যা শিশুগৰাকীক ততাতৈয়াকৈ চাপৰৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে চিকিৎসকে হালকুচৰৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই অমানৱীয় ঘটনা সংঘটিত হৈছে এই ঘটনাৰ পিছতে হাবিলদাৰ শিবেন সেন গুপ্তাক তাৎক্ষণিকভাৱে নিলম্বন কৰে ধুবুৰী আৰক্ষী অধীক্ষকে আনহাতে আহত কণমানিজনীৰ যাৱতীয় চিকিৎসাৰ খৰচ বহন কৰিব আৰক্ষীয়ে ইতিমধ্যে আৰক্ষীৰ এনে অমানৱীয় কাণ্ডক লৈ অঞ্চলটোত সৃষ্টি হৈছে চাঞ্চল্যৰ নাকা চেকিঙৰ নামত এনেদৰে তালিবানী শাস্তি প্ৰদান কৰা হ'ল এটি কণমানিক এটি কন্যা সন্তান হেলমেট নিপিন্ধাৰ বাবেই এই কণমানী সন্তানটি কেনেদৰে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এইজন হাবিলদাৰ শিবেন সেন গুপ্তাই আৰক্ষীৰ নামত এনেদৰে পাশৱিক অত্যাচাৰ চলালে এটি কণমানিক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় এই কণমানী সন্তানটি আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আহত কণমানীজনীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে বঙাইগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিবলগীয়া হয় আৰু ইতিমধ্যেই এই অভিযুক্ত হাবিলদাৰজনক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জ্যোতিৰ্ময় এক অমানৱীয় ঘটনা আৰক্ষীৰ এই কাণ্ডক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ হয় নিশ্চয়কৈ জয়ন্ত অতি দুৰ্ভাগ্যজনক কথা যে আৰক্ষীৰ এনেকুৱা বৰ্বৰতা এক কথাত কবলৈ গলে কেৱল মাত্ৰ বাইকৰ হেলমেট চেকিঙৰ নামত ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণৰ বৰ্বৰতাৰ পিছত কিন্তু কালি চালকোচা অঞ্চলত যথেষ্ট এটা উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় কাৰণ যি শিশুটিক মূৰত আচলতে আৰক্ষীৰ কোব লাগে এক কথাত আৰু লগে লগে মূৰ ফাটি যায় যথেষ্ট আঘাতপ্ৰাপ্ত হয় আৰু এক কথা তেওঁ মাটিত ঢলি পৰাৰ নিচিনা এটা পৰিস্থিতি হয় লগে লগে স্থানীয় ৰাইজে আৰু পৰিয়ালৰ লোকে তাৰে পৰা চালকোচাৰ পৰা চাপৰ চিকিৎসালয়লৈ প্ৰথমতে লৈ যায় শিশুটিক তাৰ পৰৱৰ্তী সময়ত চাপৰ চিকিৎসালয়ৰ পৰা ৰেফাৰ কৰি দিয়া হয় বঙাইগাঁও সদৰ চিকিৎসালয়লৈ স্থানান্তৰ কৰা হয় আৰু এই সমগ্ৰ ঘটনাত যি আচলতে এক যি চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হয় তাৰ পিছতে কিন্তু আৰক্ষী শীৰ্ষ মহল লৰি চৰি বহে বুলি ক'ব লাগিব আৰু তেওঁৰ লগে লগে এছ ডি পিঅ'ৰ এছ পিৰ নিৰ্দেশত এছ ডি পিঅ'ই এই হাবিলদাৰজনক তাৎক্ষণিকভাৱে তেওঁক নিলম্বন কৰে আৰু আৰক্ষীয়ে এটা কথা স্পষ্ট কৰে শিশুটিৰ চিকিৎসাৰ বাবদ যিখিনি প্ৰয়োজন যি টকা পইচা ইত্যাদি কৰি যি সহায় প্ৰয়োজন আৰক্ষীয়ে কৰিব বুলি ইতিমধ্যে প্ৰতিশ্ৰুতি দিয়ে কিন্তু এতিয়া প্ৰশ্ন হয় কেৱল মাত্ৰ আৰক্ষীৰ এই বৰ্বৰতাৰ পিছত চিকিৎসাৰ বাবে সহায় প্ৰদান কৰি কি আৰক্ষী কৰ্তব্য সামৰিব বিচাৰিছে নেকি না এনেধৰণৰ ঘটনা কিয় কি কেনেদৰে বন্ধ কৰিব পাৰি বা এনেধৰণৰ আৰক্ষীৰ যে বৰ্তমানে নৈৰাজ্য চলিছে বুলি এক কথাত ক'ব পাৰি সেই বস্তু কেনেকৈ বন্ধ কৰিব পাৰি তাৰ কাৰণে কিন্তু স্থানীয় ৰাইজে দাবী জনাইছে নিশ্চয় জ্যোতিৰ্ময় যি সময়ত আৰক্ষী আৰু জনসাধাৰণৰ মাজত সম্পৰ্ক এটা সুমধুৰ সম্পৰ্কৰ বাবে চেষ্টা কৰা হৈছে তেনে সময়তে আৰক্ষীৰ এনেকুৱা ধৰণৰ আচৰণে কিন্তু ৰাইজক শংকিতহে কৰি তুলিছে আৰু বিশেষকৈ আইন ৰক্ষাৰ নামত খুদ আৰক্ষীয়ে যেন আইন হাতত তুলি লোৱাৰ দৰে এই কাণ্ড সংঘটিত কৰিছে হয় নিশ্চয়কৈ জয়ন্ত কিছুদিনৰ পৰা দেখা গৈছে এটা বস্তু আচলতে ৰাজ্য চৰকাৰে আৰক্ষীক যি ক্ষমতা প্ৰদান কৰিছে এই ক্ষমতা অধিক ক্ষমতা প্ৰদান কৰিছে নেকি সেয়ালৈ কিন্তু প্ৰশ্ন উঠিছে বিভিন্ন ঠাইত কাৰণ দেখা গৈছে আৰক্ষীৰ এই ধৰণৰ হাৰাশাস্তিৰ ঘটনা সাধাৰণ ৰাইজক হাৰাশাস্তিৰ ঘটনা বা আৰক্ষীৰ এনেকুৱা ধৰণৰ গুণ্ডাগিৰিৰ কথা কিন্তু এইটো নতুন ঘটনা নহয় ইয়াৰ পূৰ্বেও বহু ঠাইৰ পৰা ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা এনেধৰণৰ বাতৰি আহিছে আৰু কালিৰ যিটো ধুবুৰীৰ ঘটনা এই ঘটনাটো পুনৰ উদগাইছে যে তেওঁলোকে যে আচলতে ৰাজপথত তালাচীৰ নামত বা ৰাজপথত যে চেকিঙৰ নামত কি ধৰণৰ হাৰাশাস্তি কৰে সেয়া কিন্তু কালি জল জল পথ পথ হৈ পৰিছে আৰু ইয়াৰ কোনো ভিতৰুৱা গাঁৱৰ ৰাস্তা নহয় ৰাষ্ট্ৰীয় ঘাইপথ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ চালকোচাৰ আৰক্ষী চকীৰ সন্মুখতে এই ঘটনা সংঘটিত হৈছে তেনেধৰণৰ ঘটনাই কিন্তু পুনৰ এবাৰ প্ৰমাণ কৰে যে চৰকাৰে যিখিনি আৰক্ষীক সুবিধা দিছে বা অধিক ক্ষমতা দিছে এই ক্ষমতাৰ অপব্যৱহাৰ হৈছে নেকি চৰকাৰে কিন্তু এইটো পৰ্যালোচনা কৰাৰ সময় এটা হৈছে বৰ্তমান কণমানিটিৰ অৱস্থা কেনেকুৱা স্বাস্থ্যৰ অৱস্থা কেনেকুৱা হয় ৰাতিলৈ আমি খবৰ লৈছিলোঁ জয়ন্ত কণমানিটোৰ স্বাস্থ্য অৱস্থা কিছু পৰিমাণে উন্নত হৈছে কাৰণ তেওঁৰ মূৰ ফাটি কপালৰ ফালি গৈছিলে তাতে চাৰ্জিকেল ট্ৰিটমেণ্ট আছিল তেওঁৰ প্ৰয়োজন হৈছে আৰু চাৰিটা মানে ষ্টিচ পৰিছে বুলি আমি জানিব পাৰিছোঁ মূৰত আৰু বৰ্তমানে বঙাইগাঁৱতে আছে কিছু পৰিমাণে হ'লেও তেওঁৰ স্বাস্থ্য কিছু উন্নতি হৈছে জয়ন্ত ধন্যবাদ জ্যোতিময় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভাল খবৰ এয়াই যে বৰ্তমান বিপদমুক্ত কণমানিটি আৰু এনেদৰে অত্যাচাৰ চলোৱা হ'ল তালিবানী শাস্তি প্ৰদান কৰা হ'ল আইন ৰক্ষাৰ নামত এনেদৰে ক্ষমতাৰ অপব্যৱহাৰ কৰা পৰিলক্ষিত হ'ল
এটি কণমানি কন্যা শিশু হেলমেট পরিধান নকৰাৰ বাবে গৰুলা গৰুলকৈ প্ৰহাৰ কৰা হল অভিভাৱক থকাৰ পিছতো এই কণমানিটিৰ ওপৰত জপিয়াই পৰিল এজন আৰক্ষীৰ হাবিলদাৰ আৰু ইতিমধ্যে তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে ধুবুৰী জিলা আৰক্ষী অধীক্ষকে ইতিমধ্যে নিলম্বন কৰিছে আনহাতে আহত কণমানিজনীৰ যাৱতীয় চিকিৎসাৰ খৰচ বহন কৰিব আৰক্ষীয়ে আৰক্ষীৰ এনে কাণ্ডক লৈ এই অমানৱীয় কাণ্ডক লৈ অঞ্চলটোত সৃষ্টি হৈছে তীব্র চাঞ্চল্যৰ উপযুক্ত চিকিৎসার অভাবত মাজুলীর প্রতিভাবান ছাত্রী তেজস্বিতা বৰুৱাৰ মৃত্যুয়ে উদঙাইছে স্বাস্থ্যখণ্ড দুরবস্থা শিবসাগরতো এই ঘটনাক লৈ বিভিন্নজনে প্রতিক্রিয়া প্রকাশ করার লগতে শিবসাগরতো চিকিৎসালয় প্রাথমিক স্বাস্থ্য কেন্দ্র সমূহত প্রয়োজনীয় চিকিৎসক নথকাত ক্ষোভ প্রকাশ করেছে শিবসাগর জেলার অসামরিক চিকিৎসালয় আর প্রাথমিক স্বাস্থ্য কেন্দ্র সমূহত 120টা স্থায়ী চিকিৎসকর পদ আছে যদিও ইয়ারে 49টা পদেই খালি হয়ে আছে দীর্ঘদিনের পরা শিবসাগরত খালি হয়ে আছে এই 49টা চিকিৎসকর পদ ফলত রোগীর অনুপাতে প্রয়োজনীয় চিকিৎসক নিয়োগ নকরাত তীব্র প্রতিক্রিয়া প্রকাশ করেছে সচেতন নাগরিকে আগ্রহাম শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর রিপোর্ট বর্তমান উপস্থিত আছো শিবসাগরের জেলার আদর্শ চিকিৎসালয়ের সম্মুখত আর শিবসাগরতো অতি পরিতাপর বিষয় যে শিবসাগর জেলাতো বর্তমান সময়ত প্রয়োজনীয় চিকিৎসক নার্স আদি স্বাস্থ্যকর্মী অত্যাধুনিক সা সরঞ্জামের অভাবত এক হাহাকার পরিবেশের সৃষ্টি হয়ে আছে শিবসাগর অসামরিক চিকিৎসালয়তো নাই পাঁচগৰাকী চিকিৎসকর পদ বহুদিন ধরে খালি হয়ে আছে সেইদরে বিভিন্ন পদ খালি হয়ে আছে খেলুয়া প্রাথমিক স্বাস্থ্যকেন্দ্র দিশাংমুখ বানমুখ প্রাথমিক স্বাস্থ্যকেন্দ্র এই সকলোবিলাকতে প্রয়োজন অনুসারে চিকিৎসক নাই দীর্ঘদিন ধরে পদসমূহ খালি হয়ে আছে যার বাবে বর্তমান আর ইয়ার এখন সময় হল দ্য মর্নিং শোর পর বিদায় লওয়ার নমস্কার সাধারণ স্টিল এনেকৈ পরে।